এদিনৰ বাবে মোক ৰাজদণ্ড দিয়ক। সহস্ৰ জনতাৰ অব্যক্ত শোকানল, পি পি জীয়াই থকা বিষাক্ত হলাহল, ঢোক মাৰি হুপি খাম নীলকণ্ঠ হৈ। কিশোৰীৰ কোমল দেহাৰ ৰক্তলোভী দানৱৰ জাক, কাৰাগাৰৰ আবেষ্টনীত সুখনিদ্ৰাত থাক। থপিয়াই মোহাৰি আনিম ৰাজপথলৈ চোচৰাই, লিংগত বৰশী লগাই ওলমাই থম বৈ বৈ বিষ ৰক্ত শেষ নোহোৱালৈ। মোৰ ৰাজসভাত নচলিব কোনো আঁচনিৰ চৰ্চা, তোষামোদ তৈলমৰ্দনৰ ঘৃণনীয় পন্থা। মই হম স্বেচ্ছাচাৰী ঘাতক ৰক্ত পিপাসু স্বৈৰতন্ত্ৰী। নালাগে দিহা যুগুতি, নাথাকিব মন্ত্ৰী। হাতত লৈ উদ্যত অস্ত্ৰ, কেলেংকাৰী ধৰ্ষণকাৰীক কৰি নিবস্ত্ৰ। মৰাশৰ বুকুত সাজিম অবিনশ্বৰ সিংহাসন। নাথাকিব মোৰ ৰাজত্বত কোনো আইনৰ মেৰপেচ, সহি নাথাকিম মই কাপুৰুষৰ ধুমপেচ। চিলনিৰ দৰে থপিয়াই, অস্ত্ৰৰ দৰে লঠিয়াই, চূৰ্ণ বিচূৰ্ণ কৰিম সম্ভ্ৰান্তৰ থুনুকা আৱৰণ। মোৰ সাম্ৰাজ্যত কৃষকে কথা কব, মোৰ সাম্ৰাজ্যত কৃষকে কথা কব, শ্ৰমিকে আদেশ দিব, পিঠিত বোজা কঢ়িয়াই পাৰ হৈ যাব আমোলা বিষয়া পৰিষদৰ জাক। পূৰ্বৰ পৰা পশ্চিমলৈ অহৰ্নিশ বৈ ৰব অসাম্প্ৰদায়িক ধৰ্ম নিৰপেক্ষ মানৱতাৰ গান। মন্দিৰ মছজিদ গীৰ্জা মঠত অনাথ আশ্ৰম হব, অতিথিশালাত সজাম কবিৰাজ খানা। মোৰ ৰাজত্বত সকলো বৈধ হব, মাথো মানুহে মানুহৰ তেজ খোৱাত মানা। কৌটিকলীয়া বিধি বিধান, অযোগ্য বৰমূৰীয়াক কৰি সংহাৰ। প্ৰতিনিতে ব্যস্ত থাকিব ফাঁচিকাত, দেশদ্ৰোহী ধৰ্ষণকাৰী যাহ যাব জাক জাক। দানৱৰ অৱসান হব, জনম লব প্ৰহ্লাদ। চাহিদা বাঢ়িব, নিযুক্ত হব নিতৌ শ শ জল্লাদ। এদিনৰ বাবে মোক দিয়ক ৰাজদণ্ড, কৰি সকলো লণ্ড ভণ্ড। সুস্থিৰ সুষম কৰি সমাজ সাম্ৰাজ্য, পুনৰ গতাই দিম ৰজাৰ হাতত। কাল ৰাতি নাথাকিব নিউ কৰা পেপাৰ প্ৰিয় খিয়ালৰ